আজি 16 মে, 7 বছৰৰ পূৰ্বে বৰ্তমানৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশবাসীক এটা বিশেষ কথা লিখি ৰাখিবলৈ আহ্বান জনাইছিল। চাওঁ আহক কি কথা লিখি ৰাখিবলৈ কৈছিল নৰেন্দ্ৰ মোদীয়ে। লিখি ৰাখক, 16 মেৰ পাছত সকলো অবৈধ বাংলাদেশীয়ে চালি টোপোলা বান্ধি সাজু হওক। সেয়া আছিল 2014 চনৰ লোকসভা নিৰ্বাচনৰ নিৰ্বাচনী সভাত নৰেন্দ্ৰ মোদীয়ে আগবঢ়োৱা বক্তব্য। নৰেন্দ্ৰ মোদীৰ এই ভাষ্য প্ৰতিজন দেশবাসীয়ে মনৰ মাজতে লিখি থলে আৰু লাখ লাখ অবৈধ বাংলাদেশীয়ে চালি টোপোলা বান্ধি উভতি যোৱা চাবলৈ আগ্ৰহেৰে অপেক্ষা কৰিলে। সকলোৱে ভাবিলে 16 মে আহিব, বাংলাদেশী ঘূৰি যাব আৰু ভাৰত বিদেশী মুক্ত হ'ব। অৱশেষত সেই বিশেষ দিনটো আহিল, 16 মে 2014। কেইবা দশকৰ মূৰত সেইদিনা বিজেপি দলে সংখ্যাগৰিষ্ঠতা লাভ কৰিলে। নৰেন্দ্ৰ মোদী দেশৰ প্ৰধানমন্ত্ৰী হ'ল, কিন্তু দেশবাসীয়ে আশা কৰা ধৰণেৰে সেইদিনা একো নঘটিল। 16 মে গুচি গ'ল, 17 মে হ'ল, মাহ গুচি বছৰ হ'ল, 2014 চন গুচি এতিয়া 2021 চন হ'ল, মাজত 7টা বছৰ পাৰ হ'ল, পাৰ হ'ল 7টা 16 মে। কিন্তু অবৈধ বাংলাদেশীয়ে তালি টোপোলা বান্ধি উভতি যোৱা দৃশ্য দেশবাসীয়ে দেখা নাপালে। অবৈধ বাংলাদেশী উভতি নগ'ল, ভাৰত বিদেশী মুক্ত নহ'ল। সেইবাবেই প্ৰতিটো 16 মেত দেশবাসীয়ে লিখি ৰখা কথাষাৰ মনত পেলাই প্ৰশ্ন কৰে, কেইজন অবৈধ বাংলাদেশীয়ে তালি টোপোলা বান্ধি ভাৰত ত্যাগ কৰিলে, হয় কেইজনে? এই প্ৰশ্নৰ উত্তৰ আমি আপোনাক দেখাম। এয়া কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে ৰাজ্যসভাত দিয়া তথ্য। এই তথ্যত দেখুওৱা হৈছে 2016 চনত 1,175 জন, 2018 চনত 1,118 জন, 2019 চনত 1,351 জন আৰু 2020 চনৰ প্ৰথম মাহত 83 জন অবৈধ বাংলাদেশীয়ে ত্যাগ কৰিলে ভাৰত। অৰ্থাৎ 2017 চনৰ পৰা 2020 চনলৈকে মাত্ৰ 3,727 জন বাংলাদেশীক ঘূৰাই পঠিওৱা হৈছে ভাৰতৰ পৰা। ইয়াৰ ভিতৰত এই 3টা বছৰত মুঠ 30 জন অবৈধ বাংলাদেশীক ঘূৰাই পঠিওৱা হৈছে অসমৰ পৰা। 2019 চনৰ মে' মাহত 21 জন অবৈধ বাংলাদেশীক অসমৰ পৰা ঘূৰাই পঠিওৱাৰ বাতৰি প্ৰকাশ পাইছিল। এয়া হৈছে নৰেন্দ্ৰ মোদীৰ অবৈধ বাংলাদেশী প্ৰত্যাৱৰ্তনৰ নমুনা। ভাৰতৰ অন্যান্য ৰাজ্যৰ লগতে উত্তৰ পূৰ্বাঞ্চলত অবৈধ বাংলাদেশীৰ প্ৰকোপ অধিক। আনহাতে এই 3টা বছৰত বাংলাদেশক বাদ দি অন্যান্য ৰাষ্ট্ৰসমূহৰ পৰা আহি অবৈধভাৱে ভাৰতত বাস কৰা মুঠ 5,583 জন ব্যক্তিক ভাৰতৰ পৰা ঘূৰাই পঠিওৱা হৈছে বুলি গৃহ মন্ত্ৰালয়ৰ তথ্যত প্ৰকাশ পাইছে। অৰ্থাৎ বিগত সময়ত চেগা চুৰুকাকৈ 2 এজন অবৈধ বাংলাদেশী আৰু বিদেশী ঘূৰাই পঠিওৱাৰ বাবে নৰেন্দ্ৰ মোদীৰ 2014 চনৰ ঘোষণা কোনো ধৰণে কাৰ্যত পৰিণত নহ'ল। বাংলাদেশীয়ে দলে বলে চালি টোপোলা বান্ধি নিজ দেশলৈ ৰাওনা নহ'ল। তাৰ পৰিৱৰ্তে নাগৰিকত্ব সংশোধনী আইনৰ জৰিয়তে লাখ লাখ বিদেশীক নাগৰিকত্ব দি ভাৰতলৈ আমন্ত্ৰণহে জনোৱা হ'ল। নৰেন্দ্ৰ মোদীৰ এই ঐতিহাসিক ঘোষণাৰ 7টা বছৰ পাৰ হ'ল, কিন্তু ঘোষণাত কোৱা 16 মেটো চোৱাৰ সৌভাগ্য দেশবাসীৰ নহ'ল। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ভাই আৰু বেহেনসকলৰ সপোন 7 বছৰ ধৰি সপোন হৈয়ে ৰ'ল।